এজোপা গছ আঁকিছিল আঙুচেনে, এপাহ কলি গোলাপৰ দৰে আঙুচেনা, এধান মান্নাক কুকুৰা পোৱালীৰ দৰে সৰু সৰু চকু, নিগনিৰ দৰে মিহি চিকচিকীয়া দাঁত, ঔটেঙাৰ বাকলিৰ দৰে গাল দুখন অলপ ৰ'দ পৰিলেই পকিবলৈ আৰম্ভ কৰা বিলাহীৰ দৰে হয়। আঙুচেনাই এখন বহীত সহস্ৰ ৰঙৰ পাত আৰু যেনি তেনি বাঢ়ি যোৱা ডালবোৰ দেখুৱাই খিল খিলাই হাঁহি কুলে। চোৱা, এইজোপা মোৰ গছ, গছজোপা মই। এক মুহূৰ্তৰ বাবে মেৰেং থৰ হৈ গ'ল। কিছু সময়ৰ আগে জয় সিঙক বুজাইছিল মেৰেঙে। শুনা জয়, খেলা ধূলাৰ লগে লগে জীৱনটোও গঢ়িব লাগিব। চোৱা, তোমালোকৰ বাগিচাত সৌজোপা ধুনীয়া প্লামৰ গছ। গছজোপা প্ৰথমে পুলি আছিল, তাত সাৰ জাবৰ দি পানী দিয়া হৈছিল যাতে গছজোপা বাঢ়ে। সবলভাৱে বাঢ়িলেহে সুন্দৰ ফল দিব পাৰিব গছজোপাই। এতিয়া এই ধুনীয়া গছজোপাৰ ৰঙা ৰসাল প্লামবোৰ সকলোৱে খাই তৃপ্তি পাইছা। সেইদৰে মানুহৰ জীৱনৰ একোটা উদ্দেশ্য থাকে, মানুহৰ জীৱনটোও এজোপা গছ। যত্ন নল'লে কেৰুণ লাগিব, পোক পৰুৱাই বাঁহ ল'ব আৰু ফল নালাগিব। জয় সিঙে মন দি কথাবোৰ শুনিছিল। ওচৰতে পঢ়া টেবুলত হাত থৈ বহি আছিল ওৱাঙুখেনা আৰু আঙুচেনা। ৰাজকীয় আদব কাইদাৰে শুভ্ৰ পোছাক আৰু ৰঙা পাগুৰি মাৰি এজন পৰিচাৰকে ট্ৰলি এখন ঠেলি আনিছিল। এটা চেলুট মাৰি মেৰেঙৰ ওচৰত থিয় হৈ পৰিচাৰকজনে ইংৰাজীত ক'লে, মেডাম টি। তাৰপিছতে পৰিচাৰকজনে টি গজি আঁতৰাই এটা সুদৃশ্য চিন্দেখীয় ছবি থকা সোণালী ৰঙৰ টিপটৰ পৰা চাহ পাকি দিলে, একেধৰণৰ ছবি থকা সোণালী পিৰিচ পিয়লাত। মিহি সূতাৰে এম্ব্ৰইডাৰী কৰা মুছলিন কাপোৰখন আঁতৰাই দিয়া সুদৃশ্য থালখনত কেইবাবিধো বিস্কুট, ঘৰতে তৈয়াৰী চানাৰ মিঠাই আৰু আমেৰিকান কাঠবাদাম। শ্বিলং কপাৰেটিভ ষ্ট'ৰত এনেধৰণৰ নানা তৰহৰ বিদেশী বাদামৰ টিন পোৱা যায়। তাইক দেউতাকে মাজে মাজে এই ষ্ট'ৰলৈ নিয়ে। ইংৰাজী বিষয়াবোৰে এই ষ্ট'ৰৰ পৰাই বয় বস্তু কিনে। এই দোকানত ছ'ডা লিমনেড কৰা মেচিন আছে, মেৰেঙে কেইবাবাৰো এই দোকানৰ লিমনেড খাইছে। মেৰেঙে বাদাম আৰু বিস্কুটৰ চিনামাটিৰ থালখন ল'ৰা ছোৱালীকেইটালৈ আগবঢ়াই দিলে। সিহঁতে নো থেংক ইউ বুলি ক'লে। আঙুচেনাই একো নক'লে, বৰঞ্চ তাই বাদামৰ দুটা কুলি কুমধানৰ দৰে আঙুলিকেইটাৰে হেপাহেৰে তুলি লৈ মুখত ভৰালে। বাদামকেইটা চুবাওঁতে তাইৰ ঘনচিৰিকাৰ দৰে চকু দুটাৰে পিৰিক পাৰাককৈ বায়েক আৰু ককায়েকলৈ দুবাৰমান চালে। মেৰেঙৰ হাঁহি উঠি গ'ল। মেৰেঙৰ প্ৰথম দিনাৰ এই অভিজ্ঞতা ভালেই লাগিল। ৰজা পৰিয়াল যদিও ৰাণী, ৰজা, ল'ৰা ছোৱালী আটাইবোৰেই তাইৰ যত্ন ল'লে। ইয়ো এক নতুন অভিজ্ঞতা। শ্বিলঙত দুটামান দিন এনেই বহি শুই থাকি আমনি লাগিবলৈ ধৰোঁতেই এই অভিনৱ প্ৰস্তাৱ হঠাতে আহিল। মণিপুৰৰ মহাৰজাৰ শ্বিলঙত থকা প্ৰাসাদত ৰজাৰ ল'ৰা ছোৱালীকেইটাক সংস্কৃত, ইংৰাজী আৰু অংক পঢ়াব লাগে। এনেই থকাতকৈ এই কাম কৰি ভালেই লাগিব বুলি তাই সন্মত হ'ল প্ৰস্তাৱটোত। এইদৰে তাই ৰাজপৰিয়ালৰ শিক্ষয়িত্ৰী হোৱা চাৰি মাহ পাৰ হ'ল। সদায় একেই অভিজ্ঞতা। এখন হালধীয়া দীঘলীয়া ফৰ্ড কোম্পানীৰ গাড়ী আহে ঘৰলৈ। বগা ইউনিফৰ্ম পিন্ধা ড্ৰাইভাৰে তাইক চেলাম দি লৈ যায়। ঘূৰি আহোঁতে গাড়ীৰ পিছফালে সদায় পাচিত ভৰাই নাচপতি, প্লাম, আনাৰস, লিচু, ফজলি আম আদি নিত্য নতুন ফল মূল দি পঠায়। তাইক ৰজা ঘৰিয়াই উজা সম্বোধন কৰিছিল। তাইক অনা নিয়া কৰিবলৈ দিয়া গাড়ীখন উজাৰ গাড়ী বুলি তেওঁলোকে কৈছিল। মণিপুৰী সংস্কাৰ আৰু ইংৰাজ সংস্কাৰ দুয়োবিধেই প্ৰচলন ঘটিছিল তেওঁলোকৰ পৰিয়ালত। ৰাজপৰিয়াল নিৰামিষ ভোজী, সেয়ে প্ৰচুৰ ফল মূল আৰু গাখীৰ
মিঠাইৰ পৰিভৰ তেওঁলোকৰ ঘৰত। দুবাৰমান মেৰেঙে তেওঁলোকৰ সৈতে দুপৰীয়াৰ ভাতো খাইছে। মজিয়াত বিশেষ আসনত বহি ৰজাই আহাৰ গ্ৰহণ কৰে। মূল আহাৰ তেওঁলোকে মজিয়াত আসন পাৰি বহি খায়। বিয়লি 4 বজাত ৰজা ক'ৰবালৈ ওলাই যায়। ড্ৰাইভাৰজনে তেতিয়া মাটিত দীঘল দি পৰি সেৱা জনাই ৰজাক গাড়ীত তুলি দিয়ে। এই কথাবোৰ মেৰেঙৰ বাবে আচহুৱা যদিও পৰিয়ালটোক তাই বৰ ভাল পাইছে। কিন্তু ভিতৰি ভিতৰি মেৰেঙে এটা কথাত কৌতূহল সম্বৰণো কৰিব পৰা নাই। 4 পাৰ হ'ল, কিন্তু ৰাজ পৰিয়ালৰ পৰা দৰমহা পাতিৰ কোনো খবৰ নাই। কেৱল ভুৰি ভোজন আৰু প্ৰত্যেক দিনেই গাড়ীত ভৰাই দিয়ে নানা তৰহৰ ফল মূল মিঠাই। মেৰেঙে এই ৰাজ পৰিয়ালৰ পৰা অশেষ আদৰ যত্ন আৰু সন্মান পাইছে সঁচা, কিন্তু পাৰিশ্ৰমিক বুলিওতো কথা এটা আছে। কিন্তু মেৰেঙে কেতিয়াও টকা পইচাৰ কথা মুখেৰে ক'ব নোৱাৰে, অথচ ল'ৰা ছোৱালীকেইটাক নপঢ়ায়ো নোৱাৰে, পঢ়োৱাত তাই কেতিয়াও কৃপণালী কৰিব নোৱাৰে। অগত্যা তাইৰ অহা যোৱাও চলি থাকিল, শিক্ষকতাও চলি থাকিল। খাই শেষ কৰিব নোৱাৰা ফল মূলবোৰ ঘৰত প্ৰতিদিনে এক নতুন সমস্যাহে হ'বলৈ ধৰিলে। জহকালি শেষ হ'বৰ হৈছিল। শ্বিলঙতনো জহকালিৰ অৰ্থ কি? তথাপি অলপ বেছি ঠাণ্ডাৰ ফালে বতৰটোৱে গতি লৈছে। সোনকালে সন্ধিয়া হ'বলৈ ধৰিছিল। উজাৰ গাড়ীৰ পৰা নামি মেৰেং ঘৰলৈ চিৰিৰে উঠি গৈছে। তাইৰ পিছে পিছে আবতৰীয়া লেঙেৰা আম, ষ্ট্ৰবেৰী আৰু ৰাজঘৰৰ শাকনিবাৰীৰ বিবিধ পাচলিৰে ডাঙৰ পাচি এটা লৈ ড্ৰাইভাৰো গৈছে। ঠিক তেনেতেই তাই দেখিলে বাৰান্দাত দেউতাক এজন মানুহৰ সৈতে থিয় হৈ তাইলৈকে চাই আছে। মেৰেঙে বাৰান্দাৰ অনুজ্জ্বল পোহৰতো মানুহজনক চিনি পালে। মহীচন্দ্ৰ মিৰি। এমাহমান আগতেও মানুহজনক দেউতাৰ ওচৰলৈ আহোঁতে মাত্ৰ দুদণ্ডৰ বাবে লগ পাইছিল তাই। সিদিনাও তাই ৰজাঘৰৰ গাড়ীত উঠাৰ সময়ত পদূলিমুখতে লগ পাইছিল। কিয় জানো সেইদিনা তাইৰ কিছু সময় মানুহজনৰ সৈতে কথা পাতিবলৈ বৰ মন গৈছিল। কিন্তু ইতিমধ্যে ড্ৰাইভাৰে তাইক গাড়ীৰ দুৱাৰ মেলি দিছিলেই। ভদ্ৰতাসূচক হাঁহি এটাৰ বিনিময় কৰাৰ বাহিৰে উপায় নাছিল। মহি যাবলৈকে ওলাই আহিছে। পিছে ভালেই হ'ল তয়ো লগ পালি। দেউতাকে হাঁহি মাৰি মেৰেঙলৈ চাই ক'লে, বলক এতিয়াই যাব নালাগে, আজি ভাত খাই যাব। হঠাতে মেৰেঙে কৈ উঠিল, কথাকেইটা আপোনা আপুনি তাইৰ মুখৰ পৰা ওলাই গ'ল। মহীচন্দ্ৰ যেন দুধুৰ মধুৰ অৱস্থাত পৰিল। সেনাপতিয়ে তৎক্ষণাতে মাত লগালে, আজি তেওঁৰ জৰুৰী কাম আছে হেনো, আন এদিন তুমি আহিবা বোপা। মেৰেঙৰ মুখৰ পৰা দুৰ্বল শব্দ এটা ওলাল, অ' বাৰু এখন্তেক বহো, ভাত আজি নাখাওঁ। মহীচন্দ্ৰই কথাকেইটাকৈ ভিতৰলৈ মেৰেঙলৈ চাই সোঁহাতখন সম্ভ্ৰমেৰে দেখুৱালে। মেৰেং সেই হাতখনৰ কাষেৰেই চৰাঘৰলৈ সোমাই গ'ল। দীঘলীয়া কুশন পৰা চোফাত সেনাপতি আৰু মেৰেং, সন্মুখৰ চকীত মহীচন্দ্ৰ বহিল। আপুনি মণিপুৰী ৰজাঘৰৰ টিউচন কৰি কেনে পাইছে? তুমি সম্বোধন কৰিবলৈ মই বোধহয় আপোনাক আগেয়ে কৈছিলোঁ। বৰ ভাল মানুহ তেওঁলোক, শিক্ষকৰ প্ৰতি শ্ৰদ্ধা অপাৰ। মহীচন্দ্ৰই হাঁহি মাৰি ক'লে, তুমি পিছে ইয়াতকৈ বেছি দায়িত্বপূৰ্ণ কাম কৰি ভাল পাবা যেন লাগে। মহীচন্দ্ৰৰ কথা সম্পূৰ্ণ নকৰোঁতেই সেনাপতিয়ে মাত লগালে, পাণবজাৰ স্কুলত শিক্ষয়িত্ৰী হৈ থকাৰ পৰাই মই তাইক লৈ আহিলোঁ। জীৱনৰ কিছুমান সন্ধিক্ষণ থাকে, সেই সন্ধিক্ষণ পাৰ হৈ গ'লে বৰ খেলিমেলি লাগে। মই তাইৰ বিবাহৰ বাবেহে প্ৰস্তুত এতিয়া। পিতৃৰ দায়িত্ব কন্যাক উপযুক্ত স্থানত উপযুক্ত পুৰুষৰ সৈতে বিবাহ বন্ধনত আবদ্ধ কৰি কন্যা দায়মুক্ত হোৱা। এতিয়া মই পাত্ৰৰ সন্ধানত আছো। কিন্তু এই বিষয়ত তেওঁৰ মতামত জনাটো জৰুৰী কথা। এওঁ উচ্চ শিক্ষিতা ছোৱালী,
সংসাৰ ধৰ্ম পালন কৰাৰ উপৰি নিশ্চয় তেওঁৰ আন উদ্দেশ্যও আছে। জীৱ জন্তুৰ পৰা ধনী দুখীয়া সকলো মানুহেই বিপৰীত লিংগৰ সান্নিধ্য বিচাৰে। মানুহে বিবাহিত জীৱনেৰে সতি সন্ততি জন্ম দিয়ে, তিৰোতাই ঘৰ চম্ভালে, পুৰুষে বাহিৰ চম্ভালে, কিন্তু এওঁৰ ক্ষেত্ৰত সেয়া কৰিলে সমাজৰ বাবেহে ক্ষতিকাৰক। শিক্ষা দীক্ষাৰ একোটা মহৎ উদ্দেশ্য থাকে, সেয়া অথলে গ'লে এওঁ নিজেই অসুখী হ'ব। সেই বিবাহ আৰু সংসাৰৰ তেতিয়া অৰ্থই নাথাকিব। বিবাহ কৰোৱাটো সহজ কথা, কিন্তু পৰস্পৰৰ অনুভৱ উপলব্ধিৰে সুখী হোৱাটো টান কথা। মেৰেঙে মহীচন্দ্ৰৰ মুখলৈ চাই থাকিল। জনজাতি যুৱক এজনৰ নাৰীৰ প্ৰতি থকা এনে বিচাৰ আৰু উচ্চভাৱ দেখি আচৰিত হ'ল। প্ৰচলিত সমাজ ব্যৱস্থাৰ পুৰুষৰ দৰে এই যুৱকজন নহয়। তাই দেউতাকলৈ চালে। তেওঁ কিবা এটা চিন্তাত পূৰ গৈছে। হয়তো মহীচন্দ্ৰৰ কথাবোৰে তেওঁক এক নতুন চিন্তাৰ খোৰাক দিছে। মই পিছে উঠো এতিয়া, দেৰিয়েই হ'ল। মহীচন্দ্ৰ যাবলৈ উঠিল। ক্ষমা কৰিব, আপোনাক যাবলৈ ওলোৱাৰ পৰা ওলোটাই আনি সময় অপচয় কৰালোঁ। মেৰেঙে অস্বস্তিৰে কথাকেইটা ক'লে। মহীচন্দ্ৰই হাঁহি এটা মাৰিলে, নিভাজ সৰল হাঁহি। তোমাৰ অনুৰোধ ৰক্ষা কৰাৰ মোৰ ইচ্ছা আছিল বাবেহে পুনৰ আহি বহিলোঁ। এই সময়কণ মোৰ বৰ ভাল লাগিল, গতিকে তুমি মোৰ সময় অপচয় কৰা নাই। শুভৰাত্ৰি। মহীচন্দ্ৰই দুয়োলৈকে নমস্কাৰ জনাই এবাৰ খৰ খুজিৰে চিৰিৰে তলৰ ৰাস্তালৈ নামি গ'ল। সেনাপতি আৰু মেৰেঙে মহীচন্দ্ৰ অদৃশ্য হোৱালৈকে বাৰাণ্ডাৰ পৰা চাই থাকিল।